আমি আমন্ত্রণ করা এই সংবাদ মেলত উপস্থিত থাকিব পৰাৰ কাৰণে। আমি আসলতে যোৱা 17 তারিখে যে ঘটনা হৈছিল উল্টা পানী বনাঞ্চলত, সেই ঘটনাত মৃত্যু হোৱা জেমছাৰ মোছাহাৰীৰ ঘৰত আমি আহিছিলোঁ, তেওঁলোকৰ তাত খবৰ ললোঁ, গোটেই ঘটনা আমি আলোচনা কৰিছোঁ, শুনিছোঁ। গতিকে প্ৰথমতে মই এই যি উগ্ৰপন্থী দমনৰ নামত বুলি হোৱা যি ফেক এনকাউণ্টাৰ অৰ্থাৎ ভুৱা সংঘৰ্ষ হৈছে, সেইটো মই বড়ো ইমেন জাষ্টিচ ফৰামৰ তৰফৰ পৰা মই তীব্ৰভাৱে নিন্দা কৰিছোঁ। এয়া সম্পূৰ্ণ 100% ভুৱা সংঘৰ্ষ, ফেক এনকাউণ্টাৰ, সেইটো আৰু মানে দ্বিতীয়বাৰ আমি ভাবি ক'বলগীয়া একো নাই। অৱশ্যে বড়ো অঞ্চলত এইটোৱেই প্ৰথম ভুৱা সংঘৰ্ষৰ ঘটনা নহয়, আজি অত বছৰে এনেকুৱা ঘটনা বহুত হৈ আহিছে। কিন্তু ভাবিবলগীয়া কথাটো এইটোহে যে পিচ একৰ্ড হোৱাৰ পিছত, বিটিআৰ পিচ একৰ্ড হোৱাৰ পিছত পুনৰ কিয় ভুৱা সংঘৰ্ষ, পুনৰ কিয় হত্যা চৰকাৰী পুলিচৰ দ্বাৰা? আমি জানো যে পুলিচৰ হাতত হাতিয়াৰ থাকেই, পুলিচৰ হাতত হেণ্ড গ্ৰেনেড থাকেই, গতিকে সেইবিলাক কোনোবা এজন নিৰীহ মানুহৰ হত্যা কৰাৰ পিছত তেওঁলোকৰ হাতত দি পেলাই, তেওঁলোকৰ বডিত দি পেলাই তেওঁলোকক অপৰাধী সজোৱাটো বা কোনোবা অস্ত্ৰধাৰী সংগঠনৰ লোক বুলি প্ৰেছত কোৱাটো একো ডাঙৰ কথা নহয়। আৰু সেইটো মানে অসমত সকলোৱে জানে, এইটো নিত্য নিমিত্ত কথা, সেইটো হৈয়ে আহি আছে। গতিকে তেওঁলোকক যেনেকৈ হত্যা কৰিলে সেইটো সকলোৱে বুজি পাইছে। গোটেই ঘটনাটো আৰু নতুনকৈ বিৱৰি ক'বলগীয়া নাই। এক্সিডেণ্ট হোৱা ল'ৰা দুজনক এক্সিডেণ্ট স্পটৰ পৰা যেতিয়া মানুহে ফোন কৰে, তাত পুলিচ উপস্থিত হৈ পেলাই তেওঁলোকক লৈ অনাৰ খবৰ লোৱাটো পুলিচৰ দায়িত্ব, সেইমতে তেওঁলোকে লৈ পেলাই আহিলে, থানাত ৰাখিলে, তেওঁলোকক ফাৰ্ষ্ট এইড দিলে। তেওঁলোকে যে এজনেতো ইমান বেছি পাইছে যে 7টা চিলাই পৰিছে তেখেতৰ ভৰিত, আৰু সেইখিনি কৰাৰ পিছত তেওঁলোকক পুলিচ থানালৈ লৈ আনিলে, ঘৰৰ মানুহক খবৰ দিলে, সেইখিনিলৈকে ঠিকেই আছিলে। ঘৰৰ মানুহ আহিলে, তাৰপিছত থানাৰ অনা হিচাপে অফিচাৰ এজনে কিছু কথা পাতিব, আৰু কেইঘণ্টামানৰ পিছত তেওঁলোকক ঘৰলৈ যাবলৈ দিব, সেইখিনিলৈকে আটাইবিলাক ঠিকেই আছিলে। আৰু ঘৰৰ মানুহ তেতিয়া পতিয়ন গৈছিল যে একো বিশেষ চিন্তা কৰিবলগীয়া একো নাই, যিহেতু তাত পুলিচ ষ্টেচনত কোৱা হৈছিলে যে তেওঁলোকৰ একো দুখ নাই, তেওঁলোকক খালি অলপমান কথা পাতিব, আমাৰ এডিশ্যনেল এছ পি আহি পেলাই কেইটামান কথা ক'ব পাতিব, তাৰপিছতে যাবলৈ দিব। কিন্তু তাৰপিছত পিছদিনাখন সেই সুস্থ অৱস্থাত থকা ল'ৰা দুজনৰ কেনেকৈ মৃত্যু হ'ল? মই আগতে কৈছোঁ যে ভুৱা সংঘৰ্ষ এইটোৱেই প্ৰথম নহয়, এতিয়াও হৈ আছে, কিন্তু বড়ো অঞ্চলত স্পেচিয়েলি পিছ একৰ্ডৰ আগত যিবিলাক হৈছে, হয়তো আপোনালোকৰ সকলোৰে মনত আছে যে যোৱা 2017 চনত চিৰাঙৰ দীঘলডঙা গাঁৱত NDAPSৰ বুলি পেলাই দুজন ল'ৰাক কেনেকৈ ফেক এনকাউণ্টাৰ কৰি হত্যা কৰা হৈছিল। আৰু সেইটো আমি কোৱা কথা নাছিল, সেই ঘটনাটো ইমানেই মানে মানে আনকি সুৰক্ষা বাহিনীৰ লোকৰ মানে মনতো সেইটো ডাঙৰ এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। হয়তো আপোনালোকৰ মনত আছে যে সেই কম্বাইন অপাৰেশ্যন, যি কম্বাইন অপাৰেশ্যনত আৰ্মি, অসম পুলিচ, এছ এছ বি আৰু চি আৰ পি এফ জোৱানসকলে একেলগে হৈ পেলাই চিৰাং ডিষ্ট্ৰিক্টৰ দীঘলডঙা গাঁৱত লুকাছ নাৰ্জাৰী আৰু ডেভিড ইছলাৰী নামৰ ল'ৰা দুজনক যেতিয়া ঘৰত শুই থকা অৱস্থাৰ পৰা উঠাই নি চিমলাগুৰি নদীৰ পাৰত হত্যা কৰি তেওঁলোকৰ শৰীৰত 2টা পিষ্টল লগত ৰাখি এনকাউণ্টাৰত মৃত্যু হোৱা বুলি যেতিয়া প্ৰচাৰ চলাইছিল, তেতিয়া স্বয়ং চি আৰ পি এফৰ IG ৰাজনীশ ৰায়ে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ গৃহ বিভাগক জনাইছিল যে এয়া ক'ল্ড ব্লাডেড মাৰ্ডাৰ, প্ৰি প্লেন মাৰ্ডাৰ, তাত কোনো সংঘৰ্ষ হোৱা নাছিল, ক'ত তেওঁলোকক হত্যা কৰা হ'ব, লুকা কৰা হ'ব, সেই ঠাই পৰ্যন্ত আগদিনাখন সুৰক্ষা বাহিনীৰ মানুহে গৈ চাই থৈ আহিছে, এই কথা আমি কোৱা কথা নহয়। সেয়া চি আৰ পি এফৰ IG ৰাজনীশ ৰায় তেখেতে সেই তেতিয়াই গোটেই সমস্ত কথা, কেৱল বড়ো অঞ্চলতে নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত তেনেকুৱা ফেক এনকাউণ্টাৰ হৈ আছে বুলি, তাৰ বিচাৰ হ'ব লাগে বুলি তেখেতে গৃহ বিভাগক জনাইছিল। কিন্তু গৃহ বিভাগে তাৰ কোনো
প্ৰতিক্ৰিয়া প্ৰকাশ নকৰিলে কোনো একচন নললে কিন্তু একচন এনেকৈহে ললে যে ৰাজনীশ ৰায় ডাঙৰীয়া কি কৰিলে চি আৰ পি এফৰ আই জি যিজনে শ্বিলঙত নৰ্থ ইষ্টৰ দায়িত্বত আছিল তেখেতক তাৰ পৰা ট্ৰেঞ্চফাৰ কৰি দিলে যে তেখেতক নৰ্থ ইষ্টত আৰু নাৰাখিলে গতিকে চেক এনকাউণ্টাৰ এনেকুৱা এটা বিষয় যে য'ত চৰকাৰ জড়িত থাকে গৃহ বিভাগ জড়িত থাকে আৰু তেওঁলোকে ইচ্ছা কৰিলেই কথাখিনি ইমান ধুনীয়াকৈ কৈ মানে পাব্লিকক মানে জনাই দিব যে আমি সেইটো নহয় বুলি ক'বহে পাৰোঁ কিন্তু আমি ইয়াক বন্ধ কৰিবলৈ আমি কেনেকৈ পাৰোঁ গতিকে এতিয়া আমিও জানো যে পুনৰ আমাৰ এতিয়া বি টি আৰত নতুনকৈ আৰু অস্ত্ৰধাৰী সংগঠন জন্ম হ'ব নালাগিছিল আমিও সন্তুষ্ট নহওঁ কিন্তু কিয় জন্ম হৈছে মানুহেতো আনন্দত ফূৰ্তিত ঘৰ এৰি নাযায় মানুহেতো আনন্দত ফূৰ্তিত হাতত হাথিয়াৰ নলয় কাৰণ সেই হাথিয়াৰ লোৱা ল'ৰাবিলাকে জানে যে তেওঁলোকে হাথিয়াৰ লৈছে তেওঁলোকৰো মৃত্যু হ'ব তেনেহ'লে কিয় হাথিয়াৰ লয় গতিকে নিশ্চয় কিবা এটা ৰিজন থাকে কাৰণ থাকে আৰু সেই কাৰণসমূহক এনেই উপৰুৱাকৈ কিছুমান ষ্টেটমেণ্ট দি আজি চৰকাৰী পক্ষৰ পৰা যে কেইজনমান ল'ৰাৰ মানে উদ্ভণ্ডালি কেইটামান ল'ৰাৰ মানে সেই অসন্তুষ্ট কেইটামান ল'ৰা ভাবিব নোৱাৰা ল'ৰাই মানে এইবিলাক গৰম পৰিস্থিতি সৃষ্টি কৰি ৰাখিবৰ কাৰণে কোৱা সেইবিলাক তেনেকুৱা ধৰণৰ মানে পাতল কথা নকৈ পেলাই সেই ৰিজনটো চাবলগীয়া কিয় যাবলৈ পালে কিয় হাথিয়াৰ ল'বলৈ পালে আজিৰ দিনতো তেনেকুৱা হ'ব নালাগিছিল আজি গৃহ বিভাগৰ সাংঘাতিক শক্তিশালী চোৰাং বিভাগ আছে আজি আই বিৰ আছে পুলিচ বিভাগৰ আছে আজি আৰ্মিৰ ইণ্টেলিজেঞ্চ ব্যুৰ' আছে চব আছে তেওঁলোকে কিয় বাধা দিব নোৱাৰিলে আজিৰ দিনততো কোনো ল'ৰাই হঠাতে দহ মিনিট কথা পাতি বল আমি জংঘলত যাওঁ বুলিতো নাযাব নিশ্চয় তেওঁলোকে বহিব মিটিং কৰিব মানুহ লগ ধৰিব কেইমাহমানৰ প্ৰিপেৰেশ্যন লাগিব ফোনত কথা পাতিব সেইবিলাক ইণ্টেলিজেঞ্চবোৰৰ মানুহে কিয় ধৰা পেলাব নোৱাৰিলে কিয় যাবলৈ পাৰিলে কিয় বন্ধ কৰিব নোৱাৰিলে যোৱাৰ পিছত তাৰে আচিলালৈ এতিয়া আমাৰ ডেকা ডেকা ল'ৰাবিলাকক মিছাকৈয়ে ভুৱা সংঘৰ্ষ কৰি পেলাই হত্যা কৰি থাকিলেতো নহ'ব নিশ্চয় কিবা এটা তাত কাৰণ আছে গতিকে এইটো ল' এণ্ড অৰ্ডাৰ সমস্যা বুলি নাভাবি যে কেৱল এই উদ্ভণ্ডালী ল'ৰা কেইটামানৰ কথা বুলি নাভাবি কেৱল আইন কানুনৰ কথা নাভাবি পলিটিকেলি সেইটো টেকেল কৰিব লাগে চৰকাৰে সেইটো কাৰণবিলাক উলিয়াব পাৰিব লাগে আৰু বন্ধ কৰাৰ দায়িত্ব এইটো আপোনাৰ আৰু মোৰ নহয় চৰকাৰৰ দায়িত্ব শান্তি চুটি হোৱাৰ পিছত কিয় বাৰে বাৰে আকৌ উভতি গৈছে বাৰে বাৰে কিয় আকৌ হাতত হাথিয়াৰ লৈছে এইটো আমাৰ কাৰণেও আমাৰ জাতিৰ কাৰণেও আমাৰ সমাজৰ কাৰণে এইটো উদ্বেগৰ কাৰণ কিন্তু ৰখাব পাৰিব একমাত্ৰ চৰকাৰে আৰু সেইকাৰণে যে যাবলৈ পোৱাটোৱেই প্ৰথমতে ডাঙৰ কথা যে তেওঁলোকৰ ইমান শক্তিশালী চোৰাংচোৱা ব্যৱস্থা থকাৰ পিছত কিয় গম নাপালে যে কিছুমান ল'ৰা এনেকৈ যাবলৈ ৰেডি হৈ আছে আৰু য'ত আমি এতিয়া ঘৰত গৈ সকলোৱে জনাকে আমিও তেনেকৈ জানি আহিছোঁ জোংছাৰ ব্ৰহ্মৰ ৱাইফগৰাকীও এক্স এন ডি এফ বি হয় জোংছাৰ এক্স এন ডি এফ বি হয় জনকুমাৰ ব্ৰহ্ম এক্স এন ডি এফ বি হয় জোংছাৰ ব্ৰহ্মৰ ৱাইফ যিগৰাকীৰ হেলিনা মছাহাৰী তেওঁ সাত মাহ চাৰি মাহ অৰুণাচলত আৰু কোকৰাঝাৰত তিনিমাহ তেওঁ জেল খাটি যোৱা 2019 চনৰ ডিচেম্বৰতহে তেওঁ ওলাই আহিব পাৰিছে এতিয়াও তেওঁ আনকি গৰ্ভৱতী অৱস্থাত তেওঁ দুমাহৰ আগতো তেওঁ হাজিৰ হ'বলগীয়া হৈছে অৰুণাচল কোৰ্টত গৈ পেলাই চাংলাং ডিষ্ট্ৰিক্টত তেওঁ আবদ্ধ হৈ আছিলে তাত জেলত তেওঁ বন্দী কৰি ৰখা হৈছিলে গতিকে তেওঁলোক আজি কি দেখিছে ঘূৰি আহিলে শান্তি হ'ব বুলি ভাবিলে সাধাৰণ এটা জীৱন যাপন কৰিবলৈ আৰম্ভ কৰিছিলে পুৰণা ছেকেণ্ড হেণ্ড অটো এখন কিনি লৈ পেলাই সেইটো মাজে মাজে মানুহ টানিছিলে ঘৰৰ খৰচ উলিয়াইছিলে কাঠৰ বিজনেছ আৰম্ভ কৰিছিলে কিন্তু আজি কি হ'ল গতিকে এইটোক যদি কয় যে কেইজনমান ল'ৰাই অশান্তি কৰিব বিচাৰিছে সেইটো আমি কেতিয়াও মানি নলওঁ এয়া কেইজনমান ল'ৰাৰ সমস্যা নহয় আৰু যদি কেইজনমান ল'ৰাৰ হয় তেনেহ'লেতো কথাই নাই সেইটো আপোনালোকে উলিয়াওক চৰকাৰে উলিয়াওক কোন কোন ল'ৰাই এইবিলাক বেয়া কথা চিন্তা কৰি আছে আৰু সেইটো আমি যিহেতু আমি আমাৰ ফালৰ পৰা নাভাবোঁ যে এয়া কাৰণ আছে যি কাৰণৰ কাৰণে তেওঁলোকে ঘৰ বাৰী এৰিব পৰ্যন্ত তেওঁলোকে পিছ হুহুকা নাই গতিকে সঁচা অৰ্থত শান্তি প্ৰতিষ্ঠা কৰিবৰ কাৰণে সকলো পক্ষকে বিশ্বাসত লৈ সকলো পক্ষকে একে নজৰেৰে চাই যাতে চৰকাৰে
সঁচা অর্থত সমস্যার কারণ সমূহ উলিয়াবলৈ চেষ্টা করিব আৰু এই বারে বারে হাতিয়ার ধরার যে ইচ্ছা প্রকাশ করে আছে বা জঙ্গললৈ গৈ আছে সেয়া যাতে বন্ধ করে তাক আমি দাবি জানাইছো সরকারের ওসর। এফালে কয় শান্তি প্রতিষ্ঠা হল, এফালে কয় আকো এই ড্রাকোনিয়ান ল ব্ল্যাক লটো লাগে, সরকারে দুমুখিয়া নীতি গ্রহণ করে আছে। এই এনেকা একটা আপসা, এনেকা একটা ভয়ানক আইন হয় যার জড়িয়ে সাধারণ এজন নন কমিশন অফিসার, সাধারণ এজন হাবিলদারে উইদাউট এনি ওয়ার্নিং, একো ওয়ার্নিং নিদিয়াকে মানুষ এজনক হত্যা করব পড়ে তাই বিচার নহয়। তো মানুষ হত্যা করার লাইসেন্স যে আপসপা আইন, সেই আইনটি বাতিল করব লাগে। এটা ইমান বছরে বাতিলের কারণে কথা কোয়া হয়েছিল, এটা সিদিনাখন আকো সেই টাইম টু পিরিয়ড এক্সটেন্ড করলে কইছে কি বোলে বেলেগত যদি অশান্তি হয় শান্তি আহিল আমাক ইয়াক লাগে কিয়। আর এই আইনের গইনালয় এটা ভুয়া সংঘর্ষ করা আরম্ভ করেছে। গতি আমি বড়ো ইমেন জাস্টিস ফোরাম আর বিপিসিপিআই আমার ইয়াত আছে, আমি সরকারের ওসর দাবি জানাম যে অতি সালে এই যে ড্রেকোনিয়ান ল আপসপা ইয়াক বাতিল করব লাগে আর শান্তি প্রতিষ্ঠা করব লাগে। যান আর মাতৃ ভবিষ্যতের দায়িত্ব যাতে লয় আর লগতে উচ্চ স্তরীয় তদন্ত কমিটি গঠন করব লাগে, কারণ রাইজক যদি সঁচা অর্থত বিচার দিব বিচারিছে, রাইজর যদি সঁচা অর্থত শান্তি দিব বিচারিছে তেনেহলে একপক্ষীয়ভাবে হব নালাগে, মাজত চাই সঁচাকৈয়ে কি হয়েছিল সেদিনাখন, যেটার কারণে সকল আই উইটনেস আছে, যত এক্সিডেন্ট হয়েছিল, যিয়ে খবর দিছিল, যিয়ে জেল হেৰি গৈ পেলাই কথা পাতিছিল, থানাত গৈ পেলাই সকলবোৰ আই উইটনেস আছে, গতি সেইবিলাক কিছু নজর দি পেলায় যাতে সরকারে উচ্চস্তরীয় তদন্ত কমিটি এটা গঠন করে তার কারণে আমি ডিমান্ড করছো। আর মানব অধিকার কমিশন আছে আয়োগে নিজাববিয়াকে কেছ ফাইল করব লাগে এই ঘটনার উপর, আর ইয়াক বিচার করে পেলায় সু বিচার দিব লাগে আমি ইয়াক দাবি জানাইছো। এক্সিডেন্ট হয়ে পেলায় তো সাতটা সিলাই হয়েছে, আর যেটা পুলিশের কাস্টডিত থাকে, পুলিশের কাস্টডিত থাকার পিছত যদি কোবাদ কিবা দেখাবলে লৈ যায় তেওঁকটো আর হ্যান্ডকাফ নিদিয়াকে লৈ না যায়, এটা সেই লড়াজনে কেনেকে দৌড়িব, কেনেকে পলাব বিচারিব, সাতটা স্টিচ যার গাত আছে আর ভিতরকে বুকুতো দুঃখ পাইছিলে, যেটা দেউতাক গৈছে কথা পাতিব পৰা নাই, আজি কৈছে দেউতাকে যে লগরজন জনক ব্রহ্মহে গোটেই কথাবিল কৈছে, কথা পাতিব পৰা অবস্থাত নাই, বুকুর বিষত ঘা হৈছিল সেইটোহে কটা দুখৰ স্টিচ হৈছে, কিন্তু ভিতরা একো ট্রিটমেন্ট হওয়া নাছিলে। সেই মানুষজনে কেনেকে জঙ্গলের পলালে, 18,000 টাকা বিজনেসের টাকা আছিল, বা কম্বল কেইখনমান, বাসন বর্তন কেইখনমান, পুরোনা কোনোবা বোলে গরু চোরাং শিকারী, কোনোবা বোলে কিবা বোলে কিবা ড্রাগস ডিলার বোলে, কোনোবা বোলে গড় হত্যাকারী, সেই হাতিয়ারবিল জমা হয় বিভিন্ন তেনেকে বিপ্লবী সংগঠনবিলাকর হাতিয়ার জমা দিয়ে, পুলিশের হাততো অজস্র হাতিয়ার থাকে সেইবিলাক দি পেলায় এনেকুৱা এটা সজোৱা হল। কিন্তু এইটো কথা সরকারে মনত রাখব, পুলিশ প্রশাসনে মনত রাখব যে বড়ো জাতি আগর নিচিনা নহয়, এই যে ইন্ডিজিনিয়াস লোক যখন ভূমিপুত্র সেই সকলক এতিয়া আর ইমান যদি বুকবুক বলে ভাবিছে, আজি মানুষ এজন মারিব অমুক বলে একটা কাহিনী বনাই দিব, কাইলৈ লড়া এজন মানিব মারিব আর একটা কাহিনী সজাব, সেইটো কিন্তু এতিয়া মনত নাই, সেইটো আর কোনো বিশ্বাস নকরে, কেবল বিশ্বাস নকরাই নয় বিশ্বাস নকরি আর এটা সাধাপতি বহি থাকাত নাই। এটা বড়ো জাতিয়ে যদি আঁঠুকাড়ি জিয়াই থাকিব লাগে তেনেহলে আঁঠুকাড়ি জিয়াই থাকাতকৈ মৃত্যুক আদরি লওয়াই ভাল, আর সেইটোর কারণে আজি সকলো বড়ো রাইজ জাগি উঠিছে, কারণে আমি সরকারের ওসর সময় থাকুতে এই সকলো সমস্যা যাতে সাবধানে হ্যান্ডেল করে যাতে সমাধান করে তার কারণে আমি সরকারের ওসর দাবি জানাইছো। বিটিআর সরকার, অসম সরকার আর কেন্দ্রীয় সরকারে উচিত ব্যবস্থা গ্রহণ করব, আর এই ঘটনাটু যি ওলায় সেইটু তদন্ত করে রাইজক দেখুক, তার কারণে উচ্চস্তরীয় কমিটি এটা গঠন করে দেখুক আর রাইজর বিশ্বাস গ্রহণ।